So guys, আপোনালোকে তো জানে মই লাস্ট টাইমও বনাইছিল কঠাল পিঠা লাস্ট টাইম বুলি নহয় কঠাল পিঠা বনাওঁ কিন্তু এবাৰ বনোৱাই নাছিল বহুত গৰম যেহেতু এই গেলা গৰমৰ আৰু কঠাল কেনেকৈ খাম সো কঠাল খোৱা নাছিল কিন্তু কঠালৰ পিঠাটো বহুত মিছ কৰি আছিল ইপিনে মিটু ধৰিছে কঠালৰ মাৰ্ডাৰ কৰিব সৰহ খালি লেতেৰা নকৰিবা কিয় পাৰিবা এইখিনি লগালা নেকি কঁঠালটো খাই ভালেই লাগে কিন্তু এই যে লেতেৰা হয় সেই বস্তুটোৱে বৰ অশান্তি দিয়ে কঁঠালৰ গোন্ধটোৱে একেবাৰে খাওঁ খাওঁ লাগি যায় ইমান ধুনীয়া লাগে আৰু পিঠাটো মানে কি ক'ম আৰু কঁঠালৰ পিঠা কাৰ কাৰ ফেভৰেট হয় কমেণ্টত জনাব কাৰণ বহুত মানুহ আছে বেয়া পায় আৰু বহুত মানুহ আছে যোনে বহুত ভাল পায় আৰু তাৰে মাজত মই এটা তো ইমান ভাল নাপায় এইবোৰ বস্তু কিন্তু খাব পাৰে আৰু ন চলি যায় আৰু ইপিনে মিটুৰ হৈ গ'ল ফাইনেলি এইটোহে ডাঙৰ টেনচন হয় নহয় চবতে তুমি তেল কমকৈ লৈছা হ'ব লাগিব এতিয়া আমি পিঠা বনোৱাত লাগি গ'লো কঁঠালৰ গুটিকেইটা এনেকৈ ছাইড কৰি আছো আৰু ইপিনে এনেকৈ হেৰি কৰি আছোঁ কিছুমানে গ্ৰাইণ্ডাৰতো এইটো বস্তু ওলাই যায় কিন্তু মই গ্ৰাইণ্ডাৰত ওলাব বিচাৰোঁ নাই কাৰণ ইয়াৰে যোনটো মানে এটা হেৰি থাকে হাৰ্ড মানে কি বুলি কওঁ আৰু কঁঠালৰ হেৰি থাকে সেইখিনি বস্তু ৰৈ যায় তেতিয়া ভাল নালাগে আৰু এনেকৈ চেকিলে পিঠাটো বহুত বেছি ছফ্ট হয় আৰু ফুলে চ' মই মানে এনেকৈ কৰোঁ বাকী সকলোৰে নিজৰ নিজৰ কথা এনেকৈ কৰিলে অলপ কষ্ট বেছি হয় কিন্তু বহুত ধুনীয়া হয় দেখিছে আপোনালোকে এইখিনি একেবাৰে পিঠা নহয় মানে পিউৰিটো হৈ গ'ল এতিয়া বহুত কাম আছে কি কাম আছে কেনেকুৱা কাম আছে মই দেখাই আছোঁ ষ্টেপ বাই ষ্টেপ আৰু বহুতে মই যেনেকুৱাকৈ বনাওঁ আৰু বহুতে সেনেকৈ নবনায় চাগে কিন্তু মোৰ অলপ প্ৰচেছটো বেলেগ আৰু টেষ্টটোও বেলেগ হয় চ' আপোনালোকে এবাৰ ট্ৰাই কৰিব পাৰে চ' ইয়াতে এতিয়া যাব ড্ৰাই ইনগ্ৰিডিয়েণ্টখিনি এতিয়া মই মিক্স কৰি লওঁ ভালদৰে আপোনালোকক দেখাই আছোঁ চ' ফাৰ্ষ্ট ষ্টেপ হ'ল ময়দা ময়দাটো দিলোঁ নপৰিবি ভালদৰে মিক্স কৰিব লাগিব এইখিনি আৰু ইপিনে ইপিনে যিহেতু কাম কৰি আছে মানে কঁঠালৰ গুটি ধুই আছে চ' ইয়াতে কেমেৰা ধৰা মানুহে মই এইখিনি মিক্স কৰি যাওঁ তাৰপিছত কি দিম আপোনালোকে দেখাইছোঁ চ' গাইজ ইয়াতে মই দিছোঁ বেকিং চ'ডা চৰি বেকিং পাউডাৰ নিমখ চেনি আৰু আৰু বেলেগ একো নহয় এতিয়া দিম পৰিল এতিয়া দিছোঁ অলপ গাখীৰ গাখীৰ যোনে যি ইচ্ছা হেৰিব পাৰে মই দিছোঁ আমূল তাজা চ' মই মিক্স কৰি লওঁ তাৰপিছত আপোনালোকক দেখাইছোঁ চ' গাইজ আমাৰ পিঠা হৈ আছে কেইটামান পিঠা মিটু বনালে মিটু বনাওঁ এটা বনাই বনাই থাকোঁতে খাই পেলালোঁ আৰু বাকী পিনে এইকেইটা হৈ আছে আপোনালোকক দেখাম কেনেকুৱা হয় হয়নে নহয় তুমি খাই জনোৱা কেনেকুৱা হৈছে গৰম আছে বহুতেই গৰম আছে
সামে ছোট ছোট নহরু কা টেস্ট ও মুজত মানে আদা দু হেরি করিছে নহ ইলাইচি আর লং টু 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 আচ্ছা ইলাইচি নহরু আছে ওয়াও মানুহে নহর সরি মানুহে আদারে চাহ খায় আর আজি তুমি নহর দি চাহ খাবা ওয়াও ক্যা বাত হে ক্যা বাত হে খাও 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 নহর খেবা সো গাইস এটু আসলে পিঠা পিঠা মানে পিঠার ভিডিও মানে পিঠার রেসিপি সো যিয়ে হোক আপনাদের যদি ভাল পাইছে কমেন্ট করিব বেয়া পাইছে যদিও কমেন্ট করিব মুঠতে জনাব আর কেনেকুৱা পাইছে সাইট আর আপনাদের আমি তো আপনার লগ করিম বাই গাইস।